নমস্কার ফ্রেন্ডস, মই পাঞ্জল প্রতিমে আপনাদের স্বাগতম জানাইছো। মই মোৰ আসামিস টিভি চ্যানেললৈ। ফ্রেন্ডস, আজি আপনাদের মই লৈ আহিছো অসমৰ এক ঐতিহাসিক ঠাই, যার নাম ৰাজবাৰী। এই ৰাজবাৰীর ইতিহাস আপনাদের মই সবিশেষ কই যাম আর দেখাই যাম। গতিকে আপনাদের আশা করছো মোর এই ভিডিওটি কন্টিনিউ স্কিপ নকরাক আপনাদের চাই থাকিব। ৰাজবাৰী হৈছে হোজাই ডিষ্ট্ৰিক্টৰ যি যোগীজান অঞ্চল আছে, এই যোগীজান অঞ্চলৰ এক ভিতৰুৱা এলেকা হয়। এই ভিতৰুৱা অঞ্চললৈ আপোনালোকে মাত্ৰ 15-16 কিলোমিটাৰ যদি আপোনালোকে আগুৱাই আহে তেনেহলে এই ঠাইখিনি পাবহি। ফ্ৰেণ্ডছ, এই ঠাইলৈ আহিব আৰু এই ঠাইখিনিৰ যি সৌন্দৰ্য আছে এই সৌন্দৰ্যসমূহ আপোনালোকে উপভোগ কৰিব। এই ঠাইত যি কীৰ্তিচিহ্ন আছে এই কীৰ্তিচিহ্নসমূহ আপোনালোকক দেখুৱাবৰ কাৰণে মই আগুৱাই যাব বিচাৰিছো। এইটো যে দেখিছে এইটো হৈছে এটা ব্ৰজসিংহৰ কীৰ্তিচিহ্ন, এইটো হৈছে এটা ৰুদ্ৰাক্ষৰ মালাৰ এটা কীৰ্তিচিহ্ন। ঠিক এনেকুৱা কীৰ্তিচিহ্ন ইয়াত বহুত আছে, গতিকে আশা কৰিম আপোনালোকে এই কীৰ্তিচিহ্নসমূহ যদি উপভোগ কৰিব বিচাৰে তেনেহলে এই ৰাজবাৰীলৈ আপোনালোকে নিশ্চয় আহিব। ফ্ৰেণ্ডছ, এই ৰাজবাৰীৰ ইতিহাস জানিবৰ কাৰণে মই এই ৰাজবাৰীৰ যি কমিটি আছে এই কমিটিৰ প্ৰেচিডেণ্টক মই লগ পাইছিলো। এয়া মোৰ ওচৰতে আছে, তেখেতে আপোনালোকক এই ৰাজবাৰীৰ গোটেই সবিশেষ জনাব। মই এই ৰাজবাৰী গাঁৱতেই মোৰ জন্ম, 1936 চনত মোৰ এই গাঁওখনতেই মোৰ জন্ম হৈছিল। এই গাঁওখন প্ৰতিষ্ঠা কৰা হৈছিল 1902 চনত। সৰ্বপ্ৰথম আহি আমাৰ কাছাৰৰ মানুহ আছিল গৌৰাচান্দ শৰ্মা আৰু সৰাজাওবা ৰাজকুমাৰ, এই দুজন মানুহ আহি যমুনামুখত নামি তেতিয়া তেওঁলোকে খোজকাঢ়ি আহিছিল। আহি পেলাই প্ৰথম এই মন্দিৰটো তেওঁলোকে ঘোৰ অৰণ্যৰ মাজত তেওঁলোকে উদ্ধাৰ কৰে। ঘোৰ অৰণ্যৰ মাজত নানা হিংস্ৰ বন্য জন্তুৰ লগত থাকি আমি এই গাঁওখনত প্ৰথম বসতি স্থাপন কৰোঁ আৰু এই মন্দিৰটো সৰ্বপ্ৰথম উদ্ধাৰ হয়। এই ৰাজবাৰীৰ এই যিবোৰ দেখিছে আপোনালোকে, এইবোৰ আগতে ডাঙৰ ডাঙৰ মাটিৰ ঢিপৰ তলতহে আছে। আমি ৰাইজে বা এজন ব্যক্তি গৌৰৱণী সিংহ নামৰ এজন ব্যক্তিয়ে এই ডাঙৰ ডাঙৰ টিলাবোৰত ইটা পোৱা যায়, তেওঁ ইটাৰ সন্ধানত এই 9 বিহাৰী কামলা লগাইছিল তেওঁ পুখুৰী পাৰত এই ইটাবোৰ দি পেলাবৰ কাৰণে। গধূলা সময়ত আপোনাৰ এই এটা শিৱলিংগ ওলাই তেতিয়া তেওঁৰ ধাৰণা হ'ল যে এই ডাঙৰ ডাঙৰ ঢিপবোৰত এই শিৱলিংগ বা অন্যান্য দেৱ দেৱীৰ মূৰ্তিহে থাকিব বা মন্দিৰহে থাকিব। এই আশা কৰি তেওঁৰ যিটো সম্পত্তি আছিলে গোটেই সম্পত্তি তেওঁ শেষ কৰি পেলালে। তেওঁ অৱশেষত সৰ্বহাৰা হ'ল, তেওঁ খান্দি খুন্দি এইবোৰ উলিয়াল। শিলৰ যিখিনি আছিল এইখিনি ঠিক মাটিৰে পোত খোৱা নাছিল,
যদিও দমবোৰ আছিল, সেই দমবোৰ মানুহে আঁতৰাই পূজা টুজা এই 1902 চনৰ পৰাই পূজা আৰম্ভ। ইয়াত 1902 চনৰ পৰা পূজা এতিয়াও চলি আছে, পূজা এতিয়াও চলি আছে। আৰু মই দেখা পাইছো আহোঁতে বহুত যাত্ৰীসকলো মই দেখিছো, বহুত যাত্ৰী ইয়াত আহে, বহুত যাত্ৰীক ইয়াত আহে। তাৰপিছত আপোনাৰ মাঘৰ পূৰ্ণিমাৰ দিনা ইয়াত ডাঙৰ মেলাও হয়। হাই ফ্ৰেণ্ডছ, আপোনালোকে গম পাইছে এই ঠাইডোখৰত মাঘৰ পূৰ্ণিমা দিনাখন খুব ডাঙৰ মেলা হয়। যদি পাৰে আপোনালোকে এবাৰ এই মেলালৈ আহিব ফ্ৰেণ্ডছ। হাজাৰ হাজাৰ মানুহ, দূৰ দূৰণিৰ মানুহ আহে। তাৰপিছত ধৰক তেতিয়া ঈশ্বৰৰ ভাৱতহে মানুহে পূজা পাৰ্বণবোৰ চলিছিল। তাৰ পৰৱৰ্তীত দেখা গ'ল বিভিন্ন ঠাইতো মানুহে খান্দি খুন্দি, আৰু সেইজন গৰ্ভৱতী ব্যক্তিয়ে বহুত ঠাইত, কেৱল ৰাজবাৰীতেই নহয়, এই কেতুগুৰি দনা তনাত এইবিলাক ঠাইবিলাকতো শিৱপুৰ তিপুৰতো তেওঁ খনন কাৰ্য চলাল ব্যক্তিগতভাৱে। তেতিয়া বিভিন্ন দেৱ দেৱীৰ মূৰ্তি ওলাই পৰিল, শিৱলিংগ, হৰ গৌৰীৰ মূৰ্তি, তাৰপিছত মা গোসানী কালীৰ মূৰ্তি, পুৰা ভৈৰৱীৰ মূৰ্তি উদ্ধাৰ কৰা হৈছে, যিটো আমাৰ এই অসম মিউজিয়ামত সংৰক্ষিত হৈ আছে। অতীজৰ ডাঙৰ সম্পদ, অসমৰ সম্পদ, অসমীয়া সভ্যতাৰ অতি উচ্চস্তৰীয় চানেকি, যিটো আমাৰ ইতিহাসত অসমীয়া সভ্যতা বুলি কোনো সভ্যতা পোৱা নাযায়। কিন্তু মই দেখিলোঁ যে আমাৰ এইবোৰ অসমৰ মাটিৰ গৰ্ভৰ পৰা আমি খান্দি উলিয়াইছোঁ, গতিকে অসমৰ সভ্যতাহে হয়, অসমীয়া সভ্যতা, অসমীয়াৰ সভ্যতা ইমান মসৃণ, ইমান আপোনাৰ চাকচক্য, ইমান বিভিন্ন মূৰ্তি, এইবিলাক মন্দিৰৰ চাৰিওফালে অংকিত হৈ আছে, ইটাৰ মন্দিৰবিলাকত, শিলৰ মন্দিৰবিলাকত, এনে সভ্যতা বিৰল। ইয়াত যিটো মই পাইছোঁ, মোৰ চকুৰে মই যি দেখিছোঁ, এইটো আমাৰ ভাৰতবৰ্ষত থকা যিমানবোৰ সভ্যতাৰ এইটো আছে, কিন্তু তাতোকৈ অধিক বেছিহে অসমীয়া সভ্যতাত মই দেখিছোঁ। হাই ফ্ৰেণ্ডছ, আপোনালোকে গম পাইছে অসমৰ যি সভ্যতা, এই সভ্যতা আপোনালোকে হয়তো এই আমাৰ যি প্ৰেচিডেণ্ট আছে তেখেতৰ মুখৰ পৰা আপোনালোকে হয়তো গোটেই সভ্যতাৰ কথা গম পাইছে। আহক, এই ঠাইলৈ আপোনালোকে নিশ্চয় উপভোগ কৰিব অসমৰ যি সভ্যতাৰ লগত জড়িত যি মঠ মন্দিৰ, যি পুৰণা পৌৰাণিক কীৰ্তিচিহ্ন ইয়াত আছে, এইসমূহ আপোনালোকে খুব সুন্দৰভাৱে উপভোগ কৰিব পাৰিব ফ্ৰেণ্ডছ। এই যিবিলাক মূৰ্তি আমি দেখিলোঁ, এই মূৰ্তিবোৰ এনে আপোনাৰ ইয়াত কি কি মূৰ্তি পোৱা গৈছে খনন কৰোঁতে? ইয়াত খনন কৰোঁতে পোৱা গৈছে আপোনাৰ শিৱলিংগ, হৰ গৌৰীৰ মূৰ্তি, তাৰ উপৰি আপোনাৰ ত্ৰিপুৰা ভৈৰৱী, ত্ৰিপুৰা ভৈৰৱীৰ মূৰ্তি আছে, মূৰ্তি ইয়াত আছেনে বৰ্তমান? বৰ্তমান অসম মিউজিয়ামৰ তলৰ যিটো ষ্টেপ, সেইটোত আছে। হাই ফ্ৰেণ্ডছ, আপোনালোকে গম পাইছে ত্ৰিপুৰা ভৈৰৱীৰ যি মূৰ্তি অসম মিউজিয়ামত এতিয়াও সংৰক্ষিত হৈ আছে। এই সংৰক্ষিত হৈ থকা ত্ৰিপুৰা ভৈৰৱৰ মূৰ্তি এই ঠাইৰ পৰাই খনন কৰি ইয়াৰ পৰা তাত সুন্দৰভাৱে সংস্থাপন কৰা হৈছে ফ্ৰেণ্ডছ। আমাৰ সৰ্বশেষ ৰজা খ্ৰীষ্টীয় 10ম শতিকাত ৰত্নপাল ৰজাই প্ৰাগজ্যোতিষ এৰি দুৰ্জয়ত ৰাজধানী পাতে। দুৰ্জয়
আমার বহুত ঐতিহাসিকে কব খোঁজে দুর্জয় গুৱাহাটীত, কিন্তু প্রকৃততে দুর্জয় বা দুর্জয়া গুৱাহাটীত নহয়, এই রাজবাড়িয়েই দুর্জয়া। ইয়ার যেটু চারিওফালে যেটু ওয়াল আছে, এই রাস্তা যেটু রাস্তাত আপনার আছে, এই তার তলত খাদলে তাতে ইটার গাঁথনি পাব অতীজ। এই গোটেই চারিওফালে 13 বিঘা মাটি জুড়ি আপনার গড় আছে। আপনার ইয়াত টোটেল 13 বিঘা মাটি আছে? ইয়াত 13 বিঘা, এতিয়া বর্তমানে 15 বিঘামান আছে। ৪,০০০ টকা সরকারে দিছিল, তাৰপিছত এনে আমাক এটা পয়সাও সরকারে নিদিয়ে। তাৰপিছত মই সেই এমপি ফান্ডৰ ৰাজেন গোহাই আছিল, এমপি ফান্ডৰ পৰা 3,00,000 টকা লৈছিল। সেই সন্মুখৰ ইটাৰ যে এই ৱালবোৰ দেখিছে, এইবোৰ চব মাটিৰ তলত আছিল। আৰু সেই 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 মন্দিৰ, হৰগৌৰীৰ মন্দিৰ, সেইটো এই তিনিটা মই এই খান্দি খুন্দি তেতিয়া কমিটি এখন কৰি দিলে আমাৰ ডি চি আৰু ডিৰেক্টৰে, এতিয়া আমাৰ সংৰক্ষণ বিষয়াক সেক্রেটারি মোক প্রেসিডেন্ট পার্টি কমিটি এখন করে দিলে, কনস্ট্রাকশন কমিটি, এই যেটা এইবুর বনাইছে সেইহে টাকা, আর এটা পয়সা আমি না পাও। ইয়ার আপনার ঐতিহাসিক দিকটু, এই দিকটু সম্পর্কে মই অলপ কব খুঁজি। কব আমার ইয়ার ঐতিহাসিক দিকটু হল এই মঠ মন্দিরবুর নির্মাণ আরম্ভ হয় মহাভারতর দিনের পর, যেনেক শঙ্খাদেবী আস্থান যেটু আছে, সেই আস্থানটি কালিকা পুরাণের 171 পৃষ্ঠাত লিপিবদ্ধ আছে কামাখ্যা নিলয়, কামাখ্যার হে ঘর। তাত তিনটা মন্দিৰৰ এইটো পোৱা গৈছে, মূৰ্তি এটাও নাই তাতে, দুটা শিৱলিংগ বুলি ধৰিছোঁ, এটা হ'ল এই আপোনাৰ মা কামাখ্যাৰ, ডেট মিনচ শংখাদেৱী বুলিয়ে কোৱা হয়। শংখাদেৱী শব্দটো মণিপুৰী শব্দ হে, এইটো 1929 চনত মোৰ দেউতাই দিয়া নাম, সেই মোৰ মাটিতে পৰে। মোৰ সন্মুখৰ এয়া মন্দিৰ, মোৰ পিছফালটো শংখাদেৱী, তাৰ মাজত মই আছো। আপুনি বহু ভাগ্যৱান। দেউতাই সেই জংঘল চংঘল চাফা কৰি সেইটো উদ্ধাৰ কৰিছিল, আৰু তেওঁ তেতিয়া নাম দিছিল শংখা, শং মানে মণিপুৰীত নীল ৰঙৰ, নীল ৰঙৰ মা কামাখ্যা, নীল ৰঙৰ সংখ্যা, নীল ৰঙৰ কামাখ্যা দেৱী। তাৰপিছত মূৰ্তিজনা এতিয়া আছে, সেই মন্দিৰত থকা মূৰ্তিজনা আছে দৱাভাগা গাঁৱত, এটা ট্ৰাইবেল গাঁৱত আছে। কালী মন্দিৰ ডাঙৰকৈ বনোৱা আছে, মূৰ্তিজনা কিন্তু অতীজ, মা চামুণ্ডাৰ গোটেই দেখিলেই আপোনাৰ এটা ভয়াল ভয়ঙ্কর মূর্তি, জয়াল মূর্তি, সেই মূর্তিটি আছিল শঙ্খাদেবী স্থানত। তার যে আসন আছে সেই আসনটি এতিয়াও আছে, আর সেই আসনটি নীল রঙের। হাই ফ্রেন্ডস, আপনাদের হয়তো শুনেছে যে শঙ্খাদেবী মন্দিরের মূর্তির কথা কৈছে, এই শঙ্খাদেবী মূর্তি আপনাদের মই দেখাবলে চেষ্টা করিম নেক্সট ভিডিওত, গতিকে আশা করছো আমার এই ভিডিওটি আপনাদের কন্টিনিউ চাব, আর মূর যে আসামিজ টিভি চ্যানেল আছে এই চ্যানেলটি আপনাদের সাবস্ক্রাইব করব, যাতে মই যেতিয়া ভিডিও আপনাদের আপলোড করিম তেতিয়া আপনাদের তাত খুব সুন্দরভাবে খুব সোনকালে আপনাদের যাতে সেই ভিডিওটি উপভোগ করব পারে। আপনার এইটো হল আপনার মণিশাল, এই যে আপনার পিছফালে মই দেখি আছো, এইটো কিহৰ মন্দিৰ? এইটো শিৱ মন্দিৰ, ডাঙৰ শিৱলিংগ।
ডাঙৰ শিৱলিংগ ডাঙৰ শিৱলিংগ আপুনি চাওক এইটো মন্দিৰ মন্দিৰ আছিল এই সন্মুখৰটো এইবিলাক খুটা দেখিছে নহয় ভাঙি গল কিয় ভাঙি গল এইটোৰ সময় হল আপোনাৰ 1226 তেতিয়া আমাৰ ইয়াৰ ৰজা হল তেতিয়া পৃথু দেৱবংশৰহে 1226 খ্ৰীষ্টাব্দত বংগৰ চুলতান গিয়াছুদ্দিন ইৱাজ ই খালজিয়ে অসম আক্ৰমণ কৰে সেই আক্ৰমণত যদিও মুছলমান সৈন্য পৰাস্ত হৈছিল তথাপিও মুছলমান সৈন্যই এই সমগ্ৰ অঞ্চলটোৰ মঠ মন্দিৰ যিবোৰ আছিল এই সমস্তবোৰ ভাগি বিস্ফোৰক পদাৰ্থ দি উৰুৱাই ইয়াৰ যিবোৰ ধন সম্পদ আছিল সেই আটাইসোপা লুট কৰি লৈ যায় তেতিয়া ৰজা পৃথুৱে বা বিশ্ব সুন্দৰ দেৱ বুলিও কোৱা হয় তেওঁ চন্দ্ৰকান্ত নামৰ এজন ৰাজবিষয়াক ক'লে যে তুমি এইবোৰ পুনৰ নিৰ্মাণ কৰা কিন্তু তাতকৈ দুৰ্ভাগ্য হ'ল 1227 খ্ৰীষ্টাব্দত দিল্লীৰ চুলতান ইলতুৎমিছে পুনৰ আক্ৰমণ কৰে সেই আক্ৰমণত চুলতানৰ পুত্ৰ নাছিৰুদ্দিনৰ হাতত ৰজা পৃথু নিধন হয় যাৰ বাবে মহাভাৰতৰ দিনৰ পৰা গোটেই পৃথিৱীত অসমীয়া সভ্যতাই যি ৰূপ লৈ আছিল সেয়া মাটিৰ তলত যাব ধৰিলে অসমীয়া সভ্যতাৰ সূৰ্যাস্ত হ'ল এনেকে ধ্বংস হৈ গল মানে এইখিনি আৰু সেই সকল লোক গুচি গল ইয়াৰ পৰা কামৰূপ কমতাত তাত সন্ধ্যা নামৰ এজন শেষ ৰজা ৰাজত্ব কৰি আছিল তাৰপিছত আৰু ক'ব নোৱাৰ হাই ফ্ৰেণ্ডছ আপোনালোকে গম পাইছে এই জেগাখিনি খুব সুন্দৰভাৱে কীৰ্তিচিহ্ন যি আছিলে এইসমূহ ধ্বংস কৰাৰ সবিশেষ এই আমাৰ চিঙা ডাঙৰীয়া আপোনালোকৰ সকলো কথা ক'লে আশা কৰিম আপোনালোকে এই কীৰ্তিচিহ্নসমূহ উপভোগ কৰিবলৈ আহিব নিশ্চয় আহিব এই ঠাইলৈ আহিবলৈ হ'লে আপোনালোকে মই আকৌ কৈছো হোজাই ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে পশ্চিম ফাললৈ 15-16 কিলোমিটাৰ যদি আগুৱাই আহে তেনেহ'লে এই ঠাইখিনি পাবহি অসমৰ এক কীৰ্তিচিহ্ন থকা ঠাই আপোনালোকে নিশ্চয় উপভোগ কৰিবলৈ আহিব ফ্ৰেণ্ডছ ইয়ালৈ আহিছে অক্সফৰ্ড ইউনিভাৰ্চিটিৰ আৰ্কিঅলজিষ্ট কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ আৰ্কিঅলজিষ্ট ইয়ালৈ আহিছে আপোনাৰ ছুইজাৰলেণ্ড দেশৰ ডাইৰেক্টৰ জেনেৰেল সেই দেশৰ তেওঁ আমাৰ এই শিলৰ স্তূপবোৰৰ মাজত তেওঁ সোমাই তেওঁ যেন পগলাৰ নিচিনা হৈ গৈছে তেওঁ যেন এইবোৰ লিৰিকি বিদাৰী চাই তেওঁ কথা পাতিব বিচাৰিছে তেওঁ ওলাই আহিব খোজা নাই তেওঁক বহুতে মাতিছিল কিন্তু তেওঁ ওলাই আহিব খোজা নাছিল এনেধৰণৰ তেওঁ যে জীৱনত নেদেখা বস্তু দেখিছে এনেধৰণৰ তেওঁ মই পাইছিল হাই ফ্ৰেণ্ডছ আপোনালোকে গম পাইছে বিভিন্ন ঠাইৰ পৰা বিভিন্ন দেশৰ পৰাও ইয়ালৈ পৰ্যটকসমূহ আহে ইহো আমাৰ সিংহা ডাঙৰীয়া আপোনালোকক কৈছে কোন কোন দেশৰ পৰা পৰ্যটকসকল আহে আপোনালোকে ইতিমধ্যে গম পাইছে গতিকে আশা কৰিম আপোনালোকেও এই ঠাইলৈ আহিব আৰু মই এটা কথা জানিব বিচাৰো এই ৰাজবাৰী যিটো আপোনালোকৰ যি ৰাজবাৰী এই ৰাজবাৰীৰ নামটো কিবা অৰ্থ জানে নেকি জানো গৌৰাচাঁদ শৰ্মা আৰু চানাজাওবাৰ ৰাজকুমাৰ চানাজাওবাৰ ৰাজকুমাৰ আছিল ৰাজবংশৰ মানুহ ৰজাৰ বংশৰ মানুহ গতিকে তেওঁ প্ৰতিষ্ঠা কৰাৰ বাবে ৰাজবংশৰ এজন লোকে
প্ৰতিষ্ঠা কৰাৰ বাবে এই গাঁৱৰ নাম হ'ল ৰাজবাৰী, ৰজাৰ ঘৰ, ৰজাৰ বাৰী। আপোনালোকে গম পাইছে এই ৰাজবাৰী, এই ৰাজবাৰীৰ নামৰ যি অৰ্থ এয়া আমাৰ প্ৰেচিডেণ্ট সিংহা ডাঙৰীয়াই আপোনালোকৰ আগত কৈছে। এই ৰাজবাৰীৰ অৰ্থ হৈছে ৰজাৰ ঘৰ। তো ফ্ৰেণ্ডছ, আপোনালোকে গম পাইছে তেনেহলে এই জায়গাখিনিৰ নামটোৰ অৰ্থ ৰাজবাৰী, অৰ্থাৎ ৰজাৰ কাৰেংঘৰ, ৰাজকাৰেংঘৰ। তো ফ্ৰেণ্ডছ, আশা কৰিছো আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পাইছে। আৰু যদি আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে তেনেহলে ফ্ৰেণ্ডছ, মই আশা কৰিম আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। যিসকল নতুন ভিউৱাৰ্ছ আছে তেওঁলোকেও ছাবস্ক্ৰাইব কৰিব, যাতে মোৰ এই চেনেলটোত আহিবলগীয়া সকলো ভিডিঅ' অতি সোনকালে আপোনালোকে উপভোগ কৰিবলৈ পাৰে। তেনেহলে ফ্ৰেণ্ডছ, আজিলৈ বিদায় লওঁ। জয় হিন্দ, জয় আই অসম।